Dear students, welcome to my channel. ইয়াৰ আগৰ দুটা ভিডিঅ'ত আমি গছ লৰ বিষয়ে চাইছো। এতিয়া আজিৰ ভিডিঅ'টোত আমি গছ থিয়ৰমৰ প্ৰুফটো চাম আৰু লগতে গছ থিয়ৰমৰ হেল্প লৈ আমি কেনেকৈ কুলম্বছ ল ডিৰাইভ কৰিব পাৰো সেইটো ডিৰাইভেশ্যনো চাম। গতিকে এতিয়া আমি এই গছ থিয়ৰমৰ প্ৰুফটোত এতিয়া গছ থিয়ৰম কি আছিল এখন ক্লোজ সাৰফেসৰ মাজেৰে পাৰ হোৱা ফ্লাক্সটো E.ds over a closed surface S is equal to কি হ'ব Q enclosed by epsilon naught। এতিয়া আমি এইটো প্ৰমাণ কৰিব লাগে। এতিয়া এইখিনি হ'ল LHS এতিয়া ইয়াৰ পৰা আমি সলভ কৰিম আৰু ফাইনালি আমি এইটো পাব লাগিব, এইটো RHS ত এইখিনি আমি পাব লাগিব। গতিকে এতিয়া এই প্ৰুফটোৰ কাৰণে আমি চাৰ্জ এটা কনসিডাৰ কৰোঁ। ইয়াতে মই চাৰ্জ এটা কনসিডাৰ কৰিলোঁ কিউ চাৰ্জ। এতিয়া গছ থিয়ৰম এপ্লাই কৰিবৰ কাৰণে বা গছ থিয়ৰম প্ৰুফ কৰিবৰ কাৰণে আমাক এখন গছিয়ান সাৰফেস লাগিব আৰু এনেকুৱা এটা পইণ্ট চাৰ্জৰ কাৰণে গছিয়ান সাৰফেসৰ শেপটো কেনেকুৱা হ'ব, এনেকুৱা স্ফেৰিকেল হ'ব। এতিয়া ইয়াতে চোৱা আমি এইখিনি সলভ কৰিব লাগিব LHS ত। গতিকে ইয়াতে আমাক কি লাগিব, এই যিখন আমি সাৰফেস আমি কনসিডাৰ কৰিছোঁ এই সাৰফেসখনৰ পৰা এটা স্মল এলিমেণ্ট আমি কনসিডাৰ কৰিব লাগিব DS আৰু তাৰপিছত আমি চাম সেই স্মল এৰিয়াখিনিত ইলেক্ট্ৰিক ফিল্ড কিমান হয়। গতিকে প্ৰথম আমি এতিয়া স্মল এলিমেণ্ট এটা কনসিডাৰ কৰোঁ। এতিয়া এই সাৰফেসখনৰ পৰা এইখিনি জায়গাত মই এটা স্মল এলিমেণ্ট কাটি ল'লোঁ আৰু স্মল এলিমেণ্টখিনিৰ ডিৰেকশ্যন কি হ'ব, এইটো স্মল এৰিয়াখিনিৰ কাৰণে ডিৰেকশ্যন হ'ব ইয়াৰ পৰা আউটৱাৰ্ড ডিৰেকশ্যনত, আউটৱাৰ্ড নৰ্মেল আছিল। গতিকে এইটো হ'ল DSৰ ডিৰেকশ্যন। ঠিক তেনেকৈ এতিয়া চোৱা এই যিখিনি ডিষ্টেঞ্চ আমি কনসিডাৰ কৰিছোঁ মানে এই স্মল এৰিয়াখিনি কনসিডাৰ কৰা এই ডিষ্টেঞ্চখিনি এইখিনি ডিষ্টেঞ্চ R বুলি ধৰি ল'লোঁ। তাৰমানে এইটো কি হ'ব, এই স্ফেৰিকেল সাৰফেসখনৰ ৰেডিয়াছটো তাৰমানে কি হ'ব R হ'ব। তাৰপিছত এইটো স্মল এলিমেণ্ট আমি কনসিডাৰ কৰা হৈ গ'ল। নেক্সট ইয়াৰ ডট প্ৰডাক্ট খুলিবৰ কাৰণে আমি ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনটো জানিব লাগিব। তো এইখিনি জেগাত এইখিনি স্মল এৰিয়াখিনিত ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন কি হ'ব, এইটো যেহেতু পজিটিভ চাৰ্জ, তো পজিটিভ চাৰ্জৰ পৰা কি হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন আউটৱাৰ্ড ডিৰেকশ্যনতে হ'ব। এই স্মল এৰিয়াখিনিত ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো ইফালে হ'ব, আউটৱাৰ্ড ডিৰেকশ্যনতে হ'ব। এতিয়া ই আৰু DSৰ মাজৰ যদি আমি এংগেলটো চাওঁ, এংগেলটো কিমান হ'ব, এইটো 0 ডিগ্ৰী হ'ব। এতিয়া গছ থিয়ৰমটো প্ৰুফ কৰিবৰ কাৰণে আমি LHSখিনি কনসিডাৰ কৰোঁ। LHS তো লেফ্ট হেণ্ড সাইডত আছিল আমাৰ ক্লোজ ইণ্টিগ্ৰেল E.ds। এতিয়া এইখিনি ডট প্ৰডাক্ট খোলোঁ আমি, ডট প্ৰডাক্ট খুলিলে কি পাম E.ds cos, ইয়াতে এংগেলটো 0 আছিল। এতিয়া যদি মই স্মল এলিমেণ্টখিনি ইয়াতে কনসিডাৰ নকৰি ইয়াতে যদি কনসিডাৰ কৰি লয় তেতিয়াও এই সেপাৰেশ্যনখিনি R হ'ব আৰু চাৰ্জটোতো সেমে আছে, বা বেলেগ জেগাতো যদি আমি DS এলিমেণ্টটো কনসিডাৰ কৰিলে R হ'ব। তাৰমানে এই সাৰফেসখনৰ এনি পইণ্টতে ইলেক্ট্ৰিক ফিল্ডৰ মেগনিটিউডটো কনষ্টেণ্ট থাকিব। যদি ইলেক্ট্ৰিক ফিল্ড কনষ্টেণ্ট হয় তেনেহ'লে আমি ইয়াতে যে আমাৰ ইণ্টিগ্ৰেশ্যনটো আছে ইণ্টিগ্ৰেশ্যনতে ইৰ ভেলুটো কনষ্টেণ্ট যিহেতু ইয়াক আমি ইণ্টিগ্ৰেশ্যন পৰা বাহিৰ কৰি দিব পাৰোঁ। তো ইণ্টিগ্ৰেশ্যনৰ পৰা ইটো বাহিৰ হ'ল আৰু ইয়াতে ৰৈ যাব DS আৰু cos 0 ভেলুটো আমি জানো 1 হয়। এতিয়া ক্লোজ ইণ্টিগ্ৰেল DS মিনছ কিমান হ'ব, এতিয়া তাৰমানে এই স্মল এলিমেণ্ট এনেকুৱাকৈ যদি আমি গোটেই স্মল এলিমেণ্ট কনসিডাৰ কৰোঁ আৰু সেইবোৰ ইণ্টিগ্ৰেশ্যন মিনছ কি ইয়াৰ এই স্মল এলিমেণ্টবোৰৰ এডিশ্যনটো, স্মল এলিমেণ্টবোৰৰ এডিশ্যন কৰিলে আমি কি পাম, এই সাৰফেসখনৰ টোটেল সাৰফেস এৰিয়াটো আমি পাম আৰু স্পেয়াৰৰ টোটেল সাৰফেস এৰিয়া আমি অলৰেডি জানো। গতিকে এইখিনি হ'ব টোটেল সাৰফেস এৰিয়া 4πr²। ৰেডিয়াছটোতো আমাৰ এইটো হৈছিল R আছিল। এতিয়া আমি চাওঁ এই ইলেক্ট্ৰিক ফিল্ডখনৰ মানটো কিমান হ'ব, ইলেক্ট্ৰিক ফিল্ডখনৰ মানটো কিমান হ'ব, এটা পইণ্ট চাৰ্জৰ পৰা R ডিষ্টেঞ্চ দূৰত থকা এই পইণ্টটোত ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব, KQ/R² হ'ব। গতিকে KQ/R², K মিনছ আমি লিখিব পাৰোঁ 1/4πε0 আৰু ইয়াতে থাকিব কিউ চাৰ্জৰ কাৰণে Q/R²। চ' এইখিনি যদি আমি পুট কৰোঁ ইৰ জেগাত তো কি পাম আমি Q/4πε0 হ'ল আৰু ইফালেতো আছিলে এইটো 4πr²। তো ইয়াৰ পৰা 4π কেঞ্চেল আউট হ'ল, R² কেঞ্চেল আউট হ'ল, আমি ফাইনেলি কিমান পাম, এইটো Q/ε0। আৰু এইটোৱে আছিল আমাৰ প্ৰমাণ কৰিবলগীয়া। গছ থিয়ৰমৰ একৰ্ডিং এইখিনিৰ ইণ্টিগ্ৰেশ্যন কি হ'ব 1/ε0 টাইমছ গছিয়ান সাৰফেসখনে এনক্লোজ কৰা চাৰ্জ। এতিয়া গছিয়ান সাৰফেসখনে টোটেল কিমান চাৰ্জ এনক্লোজ কৰি ৰাখিছে Q হ'ব, গতিকে Q/ε0। ইয়াতে আমি ফাইনেলি আমি পালোঁ Q/ε0। গতিকে এইটো হৈ গ'ল আমাৰ ৰাইট হেণ্ড ছাইডটো।
তো এনেকৈ আমি LHS ইজিকেল টু RHS পালোঁ। চ' প্ৰুভ হৈ গ'ল আমাৰ, হেন্স প্ৰুভড। এতিয়া আমি নেক্সট টপিকটো চাম, আৰু সেইটো হ'ল Derivation of Coulomb's law from Gauss Theorem। Gauss Theoremৰ পৰা আমি Coulomb's lawটো ডিৰাইভ কৰিম। তো এতিয়া চাবা এইটো, গতিকে এইটো ডিৰাইভ কৰিবৰ কাৰণে আকৌ আমি এটা পইণ্ট চাৰ্জ কনচিডাৰ কৰিলোঁ, এইটো কিউ চাৰ্জ। এতিয়া যিহেতু আমি Gauss Theoremৰ হেল্প ল'মেই, তো Gauss Theorem এপ্লাই কৰিবৰ কাৰণে আমাক এখন Gaussian সাৰফেচ লাগিব, আৰু এইটো পইণ্ট চাৰ্জৰ কাৰণে Gaussian সাৰফেচৰ শ্বেপটো এনেকৈ স্ফেৰিকেল হ'ব। এইখন হ'ল। তাৰপিছত নেক্সট ইয়াতে আমি কি কৰিব লাগিব, ইয়াতে স্মল এলিমেণ্টটো আমি কনচিডাৰ কৰিবই লাগিব। ইয়াতে আমি স্মল এলিমেণ্ট এটা কনচিডাৰ কৰি ল'লোঁ এইখিনি, আৰু স্মল এলিমেণ্টটোৰ পৰা এই চাৰ্জলৈকে এইখিনি ডিষ্টেঞ্চ, এইখিনি আৰ, আৰু স্মল এলিমেণ্টখিনিৰ ডিৰেকশ্যনটো এৰে ভেক্টৰ ডিৰেকশ্যন ইফালে হ'ব, এইটো হ'ল DS, আৰু ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো চেমেই থাকিব, এইখন হ'ল E, আৰু ইয়াতে এংগেলটো হ'ব 0 ডিগ্ৰী। এতিয়া কুলম্বছ লটো আমি ডিৰাইভ কৰিব লাগে। তো কুলম্বছ লটো আমাৰ কি আছিল, কুলম্বছ লটো আছিল F ইজ ইকুৱেল টু K Q1 Q2 বাই R স্কুৱেৰ, এইটো আছিল। গতিকে এইটো আমি প্ৰুভ কৰিব লাগে, F ইজ ইকুৱেল টু K Q1 Q2 বাই R স্কুৱেৰ। এতিয়া এই গছিয়ান সাৰফেচখন কনচিডাৰ কৰি আমি এতিয়া গছ থিয়ৰেম এপ্লাই কৰিব পাৰোঁ, এপ্লাইং গছ থিয়ৰেম। গছ থিয়ৰেম এপ্লাই কৰিলে ইয়াতেতো আমি এপ্লাই কৰিম, প্ৰুফ নহয়, গতিকে ক্লজ ইণ্টিগ্ৰেল E ডট DS ইজ ইকুৱেল টু হ'ব Q এনক্ল'জড বাই এপচাইলন নট। এতিয়া এইখিনি যদি আমি ডট প্ৰডাক্ট কৰোঁ কি পাম আমি, E DS cos 0, আৰু এই সাৰফেচখনে কিমান চাৰ্জ এনক্ল'জ কৰি ৰাখিছে, ইয়াতে কিউ চাৰ্জ এনক্ল'জ কৰি ৰাখিছে, গমে পাইছে এইটো কিউ চাৰ্জ আছে, আৰু ইয়াতে এপচাইলন নট থাকিল। এতিয়া আকৌ সাৰফেচখনৰ এনি পইণ্টত ইলেক্ট্ৰিক ফিল্ডখন কনষ্টেণ্টে হ'ব, তো ইলেক্ট্ৰিক ফিল্ডখন আমি বাহিৰ কৰিলোঁ, আৰু ইয়াতে ৰ'ল ইণ্টিগ্ৰেশ্যন DS, cos 0 মানটো 1 হয়। তাৰপিছত ইফালে হ'ল আমাৰ কিউ বাই এপচাইলন নট। আকৌ টোটেল সাৰফেচ এৰিয়া কিমান হ'ব, এইখিনি হ'ব 4 পাই R স্কুৱেৰ, কিউ বাই এপচাইলন নট। এতিয়া কুলম্বছ ল ডিৰাইভ কৰিবৰ কাৰণে আমি ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো কেলকুলেট কৰিম। আকৌ প্ৰুফ কৰিবৰ কাৰণে আমি ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো পুট কৰিছিলোঁ, গতিকে ইয়াতে আমি ইলেক্ট্ৰিক ফিল্ডটো আননন বুলি ধৰি পেলাই আমি ইলেক্ট্ৰিক ফিল্ডৰ মানটো কেলকুলেট কৰিম। তো ইয়াৰ পৰা ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো আমি পাম, E ইজ ইকুৱেল টু কিমান পাম, কিউ বাই 4 পাই এপচাইলন নট R স্কুৱেৰ হ'ব। তো এইটো হ'ল ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো। এতিয়া ইলেক্ট্ৰিক ফিল্ডৰ ভেলু মিনছ এই সাৰফেচখনৰ এনি পইণ্টত যদি আমি 1 কুলম্ব চাৰ্জ প্লেচ কৰোঁ, তাৰ ওপৰত তাৰমানে ইমানখিনি ফ'ৰ্চ লাগিব, E ইজ ইকুৱেল টু কিউ বাই 4 পাই এপচাইলন নট R স্কুৱেৰ। এতিয়া কুলম্বছ লৰ কাৰণে এইখিনি জেগাত 1 কুলম্বৰ সলনি আমি যদি এটা কিবা তেজ চাৰ্জ কিউ নট প্লেচ কৰোঁ, তেনেহ'লে তাৰ ওপৰত এপ্লাই হোৱা ফ'ৰ্চটো কি হ'ব, নাও ফ'ৰ্চ অন এ চাৰ্জ কিউ নট প্লেচড এট দ্য সাৰফেচ। সাৰফেচখনৰ যিকোনো পইণ্টত আমি কিউ নট চাৰ্জ প্লেচ কৰিলোঁ, এতিয়া তাৰ ওপৰত এপ্লাই হোৱা ফ'ৰ্চটো কি হ'ব, তো তাৰ কাৰণে আমি অলৰেডি জানো E ইজ ইকুৱেল টু আছিল আমাৰ E ইজ ইকুৱেল টু F বাই কিউ নট। তো E ইজ ইকুৱেল টু আছিল F বাই কিউ নট। তো ইয়াৰ পৰা Fৰ ভেলুটো কিমান হ'ব, E ইনটু কিউ নট হ'ব, আৰু ইলেক্ট্ৰিক ফিল্ডটো অলৰেডি আমি কেলকুলেট কৰি থৈছোঁ, ইলেক্ট্ৰিক ফিল্ড ইমান আছিল, গতিকে ইয়াতে আমি ইৰ ভেলুটো পুট কৰোঁ, কিউ বাই 4 পাই এপচাইলন নট R স্কুৱেৰ হ'ল, আৰু ইয়াতে থাকিল কিউ নট, গতিকে এইখিনি আমি পালোঁ কিউ নট বাই 4 পাই এপচাইলন নট R স্কুৱেৰ। এইটো হ'ল আমাৰ Fৰ ভেলুটো। গতিকে এইটো হ'ল কুলম্বছ ল, হুইচ ইজ কুলম্বছ ল। গতিকে এনেকৈ আমি কুলম্বছ লটো ডিৰাইভ কৰিলোঁ। গতিকে এই দুটা অলমষ্ট চিমিলাৰে হয়। যেতিয়া গছ থিয়ৰেমত আমি প্ৰুভ কৰিম, তাতে ইলেক্ট্ৰিক ফিল্ডটো অলৰেডি আমি জানো বুলি ধৰি সেই ভেলুটো আমি পুট কৰিম, আৰু যেতিয়া আমি কুলম্বছ ল ডিৰাইভ কৰিম, তেতিয়া ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো আমি আননন বুলি ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো কেলকুলেট কৰি ল'ম, তাৰপিছত আকৌ ফাইনেলি ফ'ৰ্চৰ ভেলুটো আমি কেলকুলেট কৰিম।